তেনেকুৱা বিশেষকৈতো নাই কৰা তেওঁ চলচ্চিত্ৰ উদ্যোগটো শক্তিশালী হোৱাটো তেওঁটো বিচাৰিছিল আঞ্চলিক ভাষাৰ উদ্যোগটো যিমানেই শক্তিশালী হয় সিমানেই তেওঁৰ প্ৰতি আমি আচলতে শ্ৰদ্ধাশীল হোৱা হ'ব অসমত আৰু বেছি চিনেমা হল হোৱাটো বিচাৰিছিলে ভাল ভাল চিনেমা হোৱাটো বিচাৰিছিল ছবিখনৰ মাজেদি তেওঁ আমি যেতিয়া মনোৰঞ্জন বুলি কওঁ আমি সেইটো কেৱল এণ্টাৰটেইনমেণ্ট নহয় মানুহৰ মনত ৰং দিয়াটো আচলতে মনোৰঞ্জন গতিকে বিভিন্ন ধৰণৰ ৰং এই ছবিখনৰ মাজেৰে পাব আৰু সংলাপসমূহৰ মাজতো তেওঁ ক'ব বিচৰা বহুতখিনি কথা তেওঁ কোৱা কথাই আচলতে মই তাতে টুকি ৰখাৰ নিচিনা আচলতে গতিকে এই ধৰণৰ বহুত কথা পাম এইখন মানে প্ৰথম মিউজিকেল চিনেমা তেওঁৰ সপোনটো আছিলে এখন মিউজিকেল চিনেমা হওক আৰু এইখন এই ছবিখন আমাৰ প্ৰায় এঘাৰটা গান আছে তেওঁ বিচাৰিছিলে যে এনেকুৱাখন ছবি হওক সদ্যহতে আমাৰ অসমীয়া ছবি জগতে হওক বা বেছি আমাক সদায় অসমীয়া ছবি ক'তে কোৱা কোৱা হয় যে এইটো অমুকৰ পৰা কপি কৰা হৈছে এইটো তমুকৰ পৰা কপি কৰা হৈছে জুবিন গাৰ্গৰ চিন্তা আছিলে আমি নিজৰ কাহিনীৰে নিজৰ সৃষ্টিৰে এখন ছবি কৰোঁ এখন মিউজিকেল ছবি এতিয়ালৈকে অসমত হোৱা নাই আমি প্ৰথম মিউজিকেল ছবি এখন কৰোঁ আৰু য'ত নেকি মৰম প্ৰীতিৰ কথা থাকক মৰমৰ কথা থাকক ভাল পোৱাৰ কথা থাকক আৰু এজন ছিংগাৰৰ তাৰমানে এজন ছিংগাৰ এটা এক্সট্ৰাক লাইফ এটাৰ কথা থাকক

শেষ পৰ্যায় মানে একত্ৰিছ অক্টোবৰলৈ আৰু মাত্ৰ কেইটামান দিনহে বাকী আছে আৰু খুবেই মানে কঠিন হৈছে এই সময়খিনি আমাৰ সকলোৰে কাৰণে কাৰণ জুবিন গাৰ্গৰ আধৰুৱা সপোন এটা পূৰা কৰাটো খুবেই কঠিন কাৰণ জুবিন গাৰ্গৰ চিন্তা জুবিন গাৰ্গৰ ক্ৰিয়েটিভিটি সেই লেভেলটো আমি গৈ কেতিয়াও নাপাব তেওঁ তথাপিও চেষ্টা কৰি গাইছোঁ তেওঁৰ যিটো আধৰুৱা সপোন আছিলে সেইটো যাতে তেওঁ বিচৰা মতে নহ'লেও আমি যাতে অকণমান তাত মানে সঁহাৰি দিব পাৰোঁ অকণমান যাতে আহিছোঁ অপাৰে চেষ্টা কৰি আছোঁ আৰু একত্ৰিছ তাৰিখে ছবিখন মুকলি হ'ব অসমৰ লগতে ভাৰতবৰ্ষটো জুবিনৰ সদায় এটা সপোন আছিলে যে অসমত অসংখ্য হল হওক বহুত মানুহে চিনেমা চাওক জুবিনৰ চিনেমা অকল অসমতে কওক গোটেই ভাৰতবৰ্ষতে চলক আৰু আজি হয়তো জুবিনৰ সেই সপোনটো আমি আমি নহয় আচলতে গোটেই অসমবাসীয়ে অসমবাসীয়ে সেইটো জুবিনক কৰা মৰম জুবিনক কৰা আদৰ তাৰে হয়তো এটা প্ৰতিফলন হৈছে আজি গোটেই ভাৰতবৰ্ষতে জুবিনৰ ছবি ৰিলিজ হ'বলৈ গৈ আছে একত্ৰিছ তাৰিখে